নমস্কাৰ এই বিশেষ সম্প্ৰচাৰ মাজুলী আপোনালোকক স্বাগতম মই প্ৰাঞ্জল ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক ভূৰি ভূৰি প্ৰশংসা কৰিছে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনে সাধাৰণতে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীক দেশতেই সমালোচনা কৰা হয় ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীৰ সমালোচনাত ৰাহুল গান্ধী সৰব হৈ পৰে সোনিয়া গান্ধী সৰব হৈ পৰে বিৰোধীৰ প্ৰতিটো দল সংগঠন সৰব হৈ পৰে অৰবিন্দ কেজৰিৱাল সৰব হৈ পৰে কিন্তু সেইগৰাকী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক ৰাছিয়াৰ ৰাষ্ট্ৰপতি কিয় হঠাৎ প্ৰশংসা কৰিলে আপুনি হয়তো ভাবিছে যে শেহতীয়াকৈ জি টুৱেণ্টি হৈ গ'ল ভাৰতত ভাৰতৰ সভাপতিত্বত বৰ সুন্দৰভাৱে অনুষ্ঠান সমাপন হ'ল তাৰ বাবেই হয়তো ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীক ৰাছিয়াৰ ৰাষ্ট্ৰপতিগৰাকীয়ে প্ৰশংসা কৰিছে কিন্তু তেনে নহয় ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীক প্ৰশংসা কৰাৰ এটা বিশেষ কাৰণ আছে যি মেড ইন ইণ্ডিয়াৰ কথা আমি কৈ থাকোঁ ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীয়ে কৈ থাকে সেই মেড ইন ইণ্ডিয়াক লৈ আনকি বিৰোধীয়ে প্ৰধানমন্ত্ৰীগৰাকীক সমালোচনা কৰি থাকে মেড ইন ইণ্ডিয়াৰ নামত সকলো ফুটুকাৰ ফেন হোৱা বুলি কৈ থাকে কিন্তু সেই মেড ইন ইণ্ডিয়াৰ বাবেই এইবাৰ ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী প্ৰশংসাৰে উপচি পৰিছে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনে ভ্লাডিভষ্টকত অনুষ্ঠিত এক বিশেষ সন্মিলনত প্ৰশংসা কৰিছে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আৰু ভ্লাডিভষ্টকত এইকেইদিন এখন বিশেষ সন্মিলন চলি আছে আমি জানো য'ত বিভিন্ন ৰাষ্ট্ৰৰ নেতাসকল আহিছে ভাৰতৰ পৰাও আমাৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল তালৈ গৈছে আৰু তেওঁলোকে উপস্থিত হৈ নিজৰ নিজৰ দেশৰ বিভিন্ন বিশেষকৈ আৱিষ্কাৰ বিভিন্ন তথ্য সমৃদ্ধ কথা বা লগতে ভাৰতবৰ্ষই কি কি কাম কৰিছে সেইবোৰ বিৱৰণী আগবঢ়াইছে ঠিক তেনেধৰণে আন দেশেও সেইখিনি বিৱৰণী আগবঢ়াইছে আৰু সেই সন্মিলনতেই ভ্লাডিমিৰ পুটিনে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীক প্ৰশংসা কৰিলে ভ্লাডিমিৰ পুটিন এজন বিশেষ যুদ্ধবাজ নেতা বুলি যাক কোৱা হয় আৰু বিশেষ গোড়া নেতা বুলি কোৱা হয় কঠোৰ নেতা বুলি কোৱা হয় ইউক্ৰেইনৰ বিৰুদ্ধে ৰাছিয়াৰ যুদ্ধখনে সেই কথাটো কিমানদৰে প্ৰমাণ কৰিছে আমেৰিকাৰ বিৰুদ্ধে ৰাছিয়াৰ স্থিতি বা আন আন দেশৰ বিৰুদ্ধে কঠোৰ স্থিতি ৰাছিয়াই যেনেধৰণে গ্ৰহণ কৰে সেই দিশটোৱে ভ্লাডিমিৰ পুটিনৰ এক অন্য চৰিত্ৰ দোঙাই তোলে কিন্তু সেইগৰাকী ভ্লাডিমিৰ পুটিনৰ ভাৰতবৰ্ষৰ প্ৰতি ভাল ভাৱ আছে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীগৰাকীৰ ভাল ভাৱ আছে সেই কথা এইবাৰ এই ভ্লাডিভষ্টকত অনুষ্ঠিত সন্মিলনতেই বুজিবলৈ পোৱা গ'ল বা দেখিবলৈ পোৱা গ'ল সেইখিনি আমি বুজিব পাৰিলোঁ ৰাছিয়াৰ ৰাষ্ট্ৰপতিগৰাকীয়ে ক'লে যে ভাৰতত নিৰ্মিত গাড়ী বা ইঞ্জিন এইবোৰৰ প্ৰয়োগ ভাৰতত বৰ সুন্দৰভাৱেই হৈ আছে ভাৰতৰ হয়তো বিভিন্ন উদ্যোগপতিৰ কথা কৈছে ভাৰতৰ বিভিন্ন আমাৰ উদ্যোগপতি বুলি ক'বলৈ গ'লে ৰতন টাটাৰ প্ৰসংগ আহিব টাটা ইণ্ডাষ্ট্ৰীৰ প্ৰসংগ আহিব আৰু আন আন কেতবোৰ আছে যিবোৰ ভাৰততে নিৰ্মিত সেই ভাৰতত নিৰ্মিত গাড়ীৰ কথা কৈ পেলাই প্ৰশংসা কৰিলে নৰেন্দ্ৰ মোদী ভ্লাডিমিৰ পুটিনে ক'লে যে ভাৰতত যিবোৰ গাড়ী নিৰ্মাণ হয় তাত সেইবোৰ গাড়ীৰ সমাদৰ ভাৰতত খুব বেছি মানে ভাৰতবাসীয়ে ভাৰতত নিৰ্মিত অৰ্থাৎ মেড ইন ইণ্ডিয়াৰ গাড়ীবোৰক বেছি আঁতৰি লৈছে ভোকেল ফৰ লোকেল বা লোকেল ফৰ ভোকেল যিয়ে নকওঁ আমি আমি লোকেল বস্তুক আমাৰ নিজৰ স্থানীয় বস্তুক আমি বেছি আদৰি লওঁ সেই কথাৰে প্ৰশংসা কৰিছে কিন্তু ৰাছিয়াত সেইটো তেওঁলোকে দেখিবলৈ পোৱা নাই ৰাছিয়াত ৰাছিয়াৰ মানুহে তেওঁলোকৰ দেশত নিৰ্মিত গাড়ীবোৰক বৰ এটা বিশেষ আদৰি লোৱা নাই যাৰ বাবে উদ্বেগ প্ৰকাশ কৰিছে আৰু ভাৰতক উদাহৰণ হিচাপে দাঙি ধৰিছে ভাৰতবৰ্ষই যি কৰি দেখুৱাইছে সেয়া ৰাছিয়াবাসীয়েও কৰি দেখুৱাব লাগে আৰু ভাৰতবৰ্ষক উদাহৰণ হিচাপে দেখুৱাটো আমাৰ ভাৰতবৰ্ষৰ বাবে এক গৌৰৱৰ বিষয় ৰাছিয়াৰ ৰাষ্ট্ৰপতিগৰাকীয়ে লগতে কৈছে যে এখন দেশত যেতিয়া কিবা সামগ্ৰী নিৰ্মাণ কৰা হয় আৰু তাৰ বজাৰ যেতিয়া দেশতেই হয় স্বাভাৱিকতে সি দেশখনৰ অৰ্থনৈতিক উন্নয়নত সহায় কৰে সি দেশৰ যিসকল ব্যৱসায়ী আছে উদ্যোগপতি আছে তেওঁলোকৰ বিকাশতো সহায় কৰে জনসাধাৰণৰ উন্নয়নতো সহায় কৰে জনমূৰি আয়ৰ ক্ষেত্ৰতো সহায় কৰে আৰু ৰাষ্ট্ৰীয় গড় আয়ৰ ক্ষেত্ৰতো ই সহায় কৰে প্ৰত্যেক দিশতে ই লাভৱান কৰে দেশখনক সেয়েহে আমি নিজৰ দেশত উৎপাদিত সামগ্ৰী সন্মান কৰিব লাগে আমি নিজৰ দেশত উৎপাদিত সামগ্ৰীৰ ব্যৱহাৰ কৰিব লাগে সেইবোৰ ক্ৰয় কৰিব লাগে তেতিয়া আমি বাহিৰৰ পৰা যিবোৰ সামগ্ৰী আমদানি কৰোঁ সেই সামগ্ৰীবোৰৰ কম আমদানি কৰিলেই হৈ যায় আৰু নিজৰ দেশৰ টকা নিজৰ দেশতেই থাকি যায় আৰু তাৰ বিনিময়ত আমি যেতিয়া দেশত এটা সামগ্ৰী ব্যৱহাৰ কৰিম আৰু সেই সামগ্ৰীটো বৰ ভাল চলিব গাড়ীয়েই হওক বা অন্য সামগ্ৰীয়ে হওক তেতিয়া সেই সামগ্ৰীটোৰ ৰপ্তানিৰ ক্ষেত্ৰতো উদ্যোগপতিসকলে বিশেষ উদ্যোগ গ্ৰহণ কৰিব পাৰিব আৰু যেতিয়া ৰপ্তানি বৃদ্ধি পাব তেতিয়াই বাহিৰৰ টকা বিদেশী টকা নিজৰ দেশলৈ আহে আৰু সেই বিদেশী টকাবোৰে নিজৰ দেশৰ সবল অৱস্থাটো প্ৰতীয়মান কৰে আৰু সেই টকাৰ লেনদেনৰ প্ৰক্ৰিয়াৰ জৰিয়তে এখন দেশ উন্নতিৰ শিখৰলৈ গৈ থাকে আৰু সেই উন্নতিৰ শিখৰলৈ যোৱাৰ প্ৰৱণতা এতিয়া ভাৰতবৰ্ষৰ আছে বুলি তেওঁ উল্লেখ কৰিছে আৰু স্বাভাৱিকতে বিভিন্ন ৰাষ্ট্ৰৰ সন্মুখত যিহেতু ভাৰতৰ প্ৰশংসা কৰা হৈছে সেইটো এটা বিশেষ ক্ষণ হিচাপে অভিহিত কৰা হৈছে আৰু গৌৰৱেৰে ৰাছিয়াৰ ৰাষ্ট্ৰপতিগৰাকীয়ে এই কথা কোৱাৰ ভিডিঅ' ইতিমধ্যেই দেশখনৰ তৰফৰ পৰা
সোশ্যাল মিডিয়াত প্ৰকাশ কৰা হৈছে দেশখনৰ চৰকাৰৰ তৰফৰ পৰা সোশ্যাল মিডিয়াত বৰ ডাঙৰ ডাঙৰ হৰফৰাখৰেৰে সেইখিনি প্ৰকাশ কৰা হৈছে সেই ভিডিঅটো সম্প্ৰচাৰ কৰা হৈছে এখন আপোনাৰ কি মতামত ৰাছিয়াৰ ৰাষ্ট্ৰপতিগৰাকীয়ে ভাৰতৰ প্ৰশংসা কৰা বিষয়টোক আপোনালোকে কেনেধৰণে লয় কি ক'ব বিচাৰে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে ধন্যবাদ